সব বন্ধ করো, সব বন্ধ করো, হ্যাঁ গাড়ি বন্ধ করো। সংখ্যালঘুৰ প্ৰতি কিমান দৰত নেতাৰ ইয়াৰ যিটো ইনচাৰ্জ ভেৰিষ্টেড কোন আছে কত আছে উচ্চেদিতৰ কাষলৈ গৈ নেতাই আদায় কৰিছে সহানুভূতি চকু পানী টুকি চিপছ পানী বিলাই নেতাই কৰিছে ৰাজনীতি সংখ্যালঘু নেতাৰ মুখা খুলিলে অধিবক্তাই বুঢ়াচাপৰিৰ উচ্ছেদৰ পূৰ্বে আদালতৰ দ্বাৰস্থ হোৱাৰ পৰিকল্পনা কৰিছিল এইজন অধিবক্তাই পিছে সংখ্যালঘু নেতাই দিলে বাধা যে আমাৰ কিছুমান সংখ্যালঘু দূৰদী নেতা আছে তেওঁলোকে মানে উচ্ছেদৰ পিছত গৈ পেলাই মানুহক কুৰকুৰি পেকেট দিব আধা লিটাৰ পানী বটল দিব বা জে চি বিৰ সন্মুখত গৈ পেলাই নাটক কৰি পেলাই জে চি বিৰ সন্মুখত পৰি যাব বিচাৰিব সংখ্যালঘু তানকৰ্তা হিচাপে নিজকে জাহিৰ কৰিব বিচাৰে প্ৰকৃততে এইকাৰণে কথাটো কৈছোঁ যে এই গোচৰটো প্ৰকৃততে আমি আৰু আগতে কৰিব লাগিছিলে আৰু আমি ৰেডি কৰাৰ পিছত গোচৰটো দাখিল কৰিম কিন্তু তেনেকুৱা ধৰণৰ নেতা কিছুমানে ৰাইজক বাধা দিছিলে আমাৰ চৰকাৰ আহিলে পুনৰ গঢ়িম কি নিকৃষ্ট ৰাজনীতি সংখ্যালঘুৰ একাংশ নেতাই ৰাজনৈতিক মুনাফাৰ বাবে বাধা দিলে আইনী প্ৰক্ৰিয়াত ফোন কৰি বাধা দিছে নিজে গৈ পেলাই বাধা দিছে যে এনেকুৱা ধৰণৰ গোচৰ কৰিব নালাগে আমাৰ চৰকাৰ অহাৰ পিছত মানুহখিনি আঁতৰি আহক এতিয়া আমাৰ চৰকাৰ অহাৰ পিছত আমি আকৌ গৈ পেলাই তাতে মানুহখিনি বহাই দিম এইবাৰ আপোনাক দেখুৱাইছোঁ এইসকল নেতাই কেনেকৈ উচ্ছেদিত গৃহহাৰাৰ কাষলৈ গৈ ঘৰিয়ালৰ চকু পানী টুকিলে এওঁ নুৰুল হুদা ৰূপহীহাটৰ বিধায়ক মাটিৰ কাগজ হাতত লৈ উচ্ছেদ বন্ধ কৰাত লাগি গ'ল নুৰুল হুদা এওঁ আমিনুল ইছলাম ধিঙৰ বিধায়ক আমিনুল ইছলাম উচ্ছেদৰ বিৰুদ্ধে খঙত টিঙিৰি তোলা পট্টাত থকা মানুহৰো ঘৰ দুৱাৰ ভাঙিছে শিবিৰত থকা মানুহৰো ঘৰ দুৱাৰ ভাঙি ভিতৰত আশ্ৰয় লৈ থকা মানুহৰ ওপৰতো পেলাই দিছে এই যে তেওঁলোকে অমানৱীয় অনৈতিক কাম কৰিছে আমি তাক ধিক্কাৰ জনাইছো চক্ৰ বিষয়াক শীঘ্ৰে বৰ্খাস্ত কৰাৰ দাবী তুলি চৰকাৰক কঠোৰ সমালোচনা আমিনুল ইছলামৰ যিজন চাৰ্কুল অফিচাৰৰ নেতৃত্বত এনে অমানৱীয় কাম হৈছে মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ চাৰ্কুল অফিচাৰক অতি সোনকালে চাকৰিৰ পৰা বৰ্খাস্ত কৰিব লাগে আৰু তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে এওঁকনো কোনে চিনি নাপায় লাওখোৱা বুঢ়াচাপৰিৰ বেদখলকাৰীৰ কাষলৈ গৈ ৰকিবুল হুছেইনে মুখ্যমন্ত্ৰীকো অভিশাপ দিবলৈ কুণ্ঠাবোধ নকৰিলে তেওঁ কৈছিল যে পাপ কৰিলে বোলে কেঞ্চাৰ হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহু কথা ফলিয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যদি এই কথাও যদি ফলিয়াই যায় যে পাপ কৰিলে কেঞ্চাৰ হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যাতে সেই কথাটো ফলিয়াই আৰ্জি জনাইছোঁ ভগৱান ঈশ্বৰক যে এই কথাটো যাতে মুখ্যমন্ত্ৰীৰ চব কথা ফলিয়াই যে এইটোও যদি ফলিয়াই অকণমান চাব সংখ্যালঘুৰ গড ফাদাৰ বুলি নিজকে ভবা এয়া শ্বেৰমান আলী মিয়া মিউজিয়ামৰ পৃষ্ঠপোষক শ্বেৰমানেও টুকিলে ঘৰিয়ালৰ চকু পানী যিহেতু ভূমিৰ অধিকাৰ মূৰৰ ওপৰত চালি এখন ফাণ্ডামেণ্টেল ৰাইট মৌলিক অধিকাৰ আৰু প্ৰতিটো মংগলকামী ৰাষ্ট্ৰই সেই মৌলিক অধিকাৰ ৰক্ষা কৰাটো প্ৰাথমিক দায়িত্ব কিন্তু এই চৰকাৰে বাজ বিচাৰ নকৰাকৈ তেওঁলোকৰ সাংবিধানিক দায়িত্ব উলংঘা কৰিছে তেওঁলোকে মানৱতাৰ বিৰুদ্ধে কাম কৰিছে সেইকাৰণে আজি মই ইছ্যু বেছড এই কথাটোত এই উচ্ছেদৰ বিৰুদ্ধে তথা ভূমিহীন মানুহক যি আমাৰ চৰকাৰে ভূমি দিয়াৰ যিটো বসুন্ধৰা টু তাত যাতে চৰৰ মানুহকো পত্তা দিয়া হয় এই কথাৰ প্ৰতিবাদ জনাইছোঁ এয়া ৰাজনীতি সংখ্যালঘু নেতাৰ নিকৃষ্ট ৰাজনীতিৰ বিষাক্ত স্বৰূপ উদঙাই দিলে এইজন অধিবক্তাই আইনী যুঁজক বাধা দি উচ্ছেদক প্ৰকৃততে সমৰ্থনহে কৰিলে এনে একাংশ নেতাই ফোন কৰি বাধা দিছে নিজে গৈ পেলাই বাধা দিছে যে এনেকুৱা ধৰণৰ গোচৰ কৰিব নালাগে আমাৰ চৰকাৰ অহাৰ পিছত মানুহখিনি আঁতৰি আহক এতিয়া আমাৰ চৰকাৰ অহাৰ পিছত আমি আকৌ গৈ পেলাই তাতে মানুহখিনি বহাই দিম অধিবক্তাৰ দাবী উচ্ছেদিতৰ কাষলৈ গৈ এবটল পানী কেইপেকেটমান চিপছ দি চকু পানী টুকি সংখ্যালঘু নেতাই নাটকহে দেখুৱাইছে এই ধৰণৰ ৰাজনীতি কৰি পেলাই মানুহখিনি বিপথে পৰিচালিত কৰিলে আৰু যাৰ কাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্টে যোৱাকালি আমাৰ ৰেভিনিউ ভিলেজৰ শোণিতপুৰ জিলা অতিক্ৰম কৰি নগাঁও জিলাৰ সুদীৰপাৰ জি পি এল 3 নম্বৰ ৱাৰ্ড 1 নম্বৰ ৱাৰ্ডত ধ্বংসলীলা চলাই নীৰৱে গুচি গ'ল প্ৰশ্ন হয় কোন নেতাই বাধা দিলে আইনী প্ৰক্ৰিয়াত কাৰ নিকৃষ্ট বিষাক্ত ৰাজনীতিৰ বাবে গৃহহাৰা হ'ল হাজাৰ হাজাৰ সংখ্যালঘু জবাবদিহি হ'বই লাগিব গৃহহাৰাৰ আদালতত ব্যুৰো ৰিপৰ্ট DY 365